নমস্কাৰ, মই অংকিতা আৰু আজি মই আপোনালোকৰ ওচৰত খুব ধুনীয়া দুযোৰ হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ আৰু আপোনালোকৰো নিশ্চয় ভালে লাগিব। আৰু যদিহে ভাল লাগে তেনেহ'লে ভিডিঅ'ৰ শেষত কমেণ্ট যোগে জনাবলৈ নাপাহৰিব। আহকচোন এতিয়া পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাৰোঁ। এই দুযোৰ চাওক, খুব ধুনীয়া এটা কালাৰ কম্বিনেশ্যন মিলা কাপোৰযোৰ বনাই দিয়া হৈছে আৰু এনেকুৱা খুব ধুনীয়া দুযোৰ মেখেলা চাদৰ আজি মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ। আৰু এযোৰ পাতল বেঙুনীয়া আৰু আনযোৰ দালি ৰঙৰ নিচিনা মেখেলা চাদৰ। আৰু প্ৰথমতে মই আপোনাক এই পাতল বেঙুনীয়া ৰঙৰ মেখেলা চাদৰযোৰ দেখাওঁ। এইখন চাওক চাদৰ হয় আৰু খুব ধুনীয়া এটা কালাৰ কম্বিনেশ্যনবিলাক কাপোৰযোৰ বনাই দিয়া হৈছে। আৰু এয়া চাওকচোন, মাজে মাজে এনেকুৱা ডিজাইন কৰি কাপোৰযোৰ খুব ধুনীয়াকৈ বনাই দিয়া হৈছে। ইয়াত ক'লা আৰু হালধীয়া ৰংটো ব্যৱহাৰ কৰি বুটাবোৰ দিয়া হৈছে আৰু বুটাৰ দুটা ছাইডত গুণা দিয়া হৈছে। এয়া চাওক, মই মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ আৰু চাদৰখন ইমান আহল বহল ডাঙৰ দীঘল হয়। খনতো বা শকত মানুহে পিন্ধিবলৈ কোনো প্ৰব্লেম নাপাব। আৰু খুব ধুনীয়া এটা মানে কালাৰ মিলাই কাপোৰযোৰ বনাই দিয়া হৈছে। আৰু এইটো কালাৰ সকলোৰে প্ৰিয় হয় আৰু এতিয়া বহুত চলিছে কালাৰটো। আৰু যদিহে কাপোৰযোৰ আপোনালোকৰ পচন্দ হয় তেনেহ'লে স্ক্ৰীনত অৰ্ডাৰ নাম্বাৰ দিয়া আছে, এইটো নাম্বাৰত আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। এইখন চাদৰ হয়। আৰু নেক্সট মই এতিয়া ইয়াৰ মেখেলাখন আপোনালোকক দেখাই আছোঁ। এইখন চাওক, ইয়াৰ মেখেলা চাইড পতি আৰু ব্লাউজ পিচ একেলগে দিয়া হৈছে খুব ধুনীয়াকৈ। আৰু কাপোৰযোৰৰো অতি কম মূল্যত আপোনালোকে পাব, যিহেতু ইয়াৰ ব্লাউজ পিচ চাইড পতি গোটেইখিনিয়ে পাব। আৰু মই দেখাই আছোঁ এইকেইটা হ'ব চাইড পতি। চাওক, হালধীয়াৰে খুব ধুনীয়াকৈ চাইড পতিকেইটা বনাই দিয়া হৈছে। আৰু এইটো হ'ব ব্লাউজ পিচ, আৰু ব্লাউজ পিচটো খুব আহল বহল হয় আপোনালোকে ইচ্ছা কৰিলে খুব ধুনীয়াকৈ চিলাই ল'ব পাৰিব। আৰু মই এতিয়া মেখেলাখন দেখাই আছোঁ আৰু মেখেলাখনো খুব আহল বহল হয়, ওখনতো বা শকত মানুহে পিন্ধিবলৈও কোনো প্ৰব্লেম নাপাব। এইখন চাওক, আৰু এনেকুৱা খুব ধুনীয়া এটা আনকমন ডিজাইনত মেখেলা চাদৰযোৰ বনাই দিয়া হৈছে। আৰু এইটো কালাৰ লেভেণ্ডাৰ বুলি কোৱা হয়, এইটো কালাৰ খুব চলিছে এতিয়া, সেয়েহে মই আজি এনেকুৱা কালাৰৰ মেখেলা চাদৰ লৈ আহিছোঁ আপোনালোকৰ ওচৰত। আৰু মেখেলাখনো এয়া চাওকচোন, খুব দীঘল কৰি বনাই দিয়া হৈছে, বহুত বেছি ওখ মানুহে মানে প্ৰব্লেম নাপাব, তেনেকুৱা ওখ মানুহৰ তাতো মেখেলাখন দীঘলে হ'ব। আৰু এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা ঘণ্টিটো বজাই থ'ব যাতে মই ভিডিঅ' দিলে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সোনকালে পায়, কিয়নো মই কেতিয়াবা অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লৈ আহোঁ আপোনালোকৰ মাজলৈ। আৰু ধুনীয়া ধুনীয়া কাপোৰৰ কালেকশ্যনবোৰ পাই থাকিবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু মই জনাওঁ যে মোৰ ঘৰ ৰঙীয়া পুঠিমাৰি, আপোনালোক যদি ওচৰ হয় তেতিয়াহ'লে ডাইৰেক্ট মোৰ পৰা কাপোৰবোৰ সংগ্ৰহ কৰিব পাৰিব। এইযোৰ চাওক, ডালি ৰঙৰ হয়, খুব ধুনীয়াকৈ বুটাবোৰ দিয়া হৈছে বহুখনকৈ আৰু বুটাৰ মাজত গুণা ব্যৱহাৰ কৰি বুই দিয়া হৈছে খুব ধুনীয়াকৈ। সেউজীয়া আৰু ক'লা ৰংটোৰে বুটাবোৰ দিয়া হৈছে। আৰু এইযোৰ আৰু চাইড পতি আৰু ব্লাউজ পিচ আপোনালোকে গোটেইখিনিয়ে পাব। আৰু এয়া চাওকচোন, এইখন খুব আহল বহল ডাঙৰ দীঘল চাদৰ হয়।
আৰু যদি আহল বহল বা ডাঙৰ দীঘলত কিবা প্ৰব্লেম পায় কাপোৰত তেনেহ'লে মই ৰিটাৰ্ণ লৈ ল'ম। মাথো আপোনালোকে যেতিয়া পেকেজৰ পৰা খুলিব কাপোৰযোৰ তেতিয়া আপোনালোকে ভিডিঅ' কৰি থাকিব বা সেই ভিডিঅ' মোৰ ওচৰত শ্বেয়াৰ কৰিব পাৰিব, তেতিয়া মই আপোনালোকক ভিডিঅ'ৰ যোগেদি খুব ধুনীয়াকৈ কাপোৰকেইযোৰ দেখাব পাৰিম। চাওক, মই মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ কাপোৰযোৰ, যিহেতু আজি মই আপোনালোকৰ ওচৰত খুব আনকমন ডিজাইনৰ আৰু আনকমন ৰঙৰ মেখেলা চাদৰ লৈ আহিছোঁ। এনেকুৱা ৰঙৰ মেখেলা চাদৰ মানে পোৱা নাযায় বা আগতেও বেছি লৈ অনা নাছিলোঁ। আৰু অতি বয়সীয়া মানুহেও অলপ কম ৰঙৰ মেখেলা চাদৰ পিন্ধিব ইচ্ছা কৰে বা মোক বিচাৰে, সেয়েহে আজি মই তেওঁলোকৰ বাবে এনেকুৱা মেখেলা চাদৰ লৈ আহিছোঁ। আৰু যদি মেখেলা চাদৰযোৰ আপোনালোকৰ পচন্দ হৈছে তেনেহ'লে স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে, অৰ্ডাৰ কৰিব পাৰিব। আৰু এয়া চাওক, ফাৰ্ষ্টতে মই আপোনালোকক দেখাই দিছোঁ এইটো ব্লাউজ পিচ আৰু ছাইড পুটি এইকেইটা। ইয়াত সেউজীয়া ৰংটো ব্যৱহাৰ কৰি খুব ধুনীয়াকৈ ছাইড পুটিকেইটা বনাই দিয়া হৈছে। আৰু এইটো হ'ব ব্লাউজ পিচ, আৰু ব্লাউজ পিচটো খুব আহল বহল হয়। আপোনালোকে ইচ্ছা কৰিলে খুব ধুনীয়াকৈ ডিজাইন কৰি চিলাই ল'ব পাৰিব। আৰু এতিয়া মই আপোনালোকক ইয়াৰ মেখেলাখন দেখাই আছোঁ। এইখন চাওক, ইয়াৰ মেখেলা হয়, মেখেলাখনো খুব আহল বহল হয়, ডাঙৰ দীঘল হয়, সকলো কিবা ওখ মানুহে পিন্ধিবলৈ প্ৰব্লেম নাপাব কোনো। এয়া মই মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ। আৰু যদি আপোনালোক দূৰৰ হয় তেতিয়াহ'লে মই ব্লু ডাৰ্ট বা কুৰিয়াৰ ডিটিডিচিযোগে কাপোৰবোৰ পঠাওঁ, মাত্ৰ দুদিনত আপোনালোকৰ লোকেশ্যনলৈ পাই যাব। কিন্তু পে'মেণ্টবোৰ অনলাইন হ'ব আৰু কুৰিয়াৰ চাৰ্জ এক্সট্ৰাকৈ 100 rupees হ'ব। এইখন চাওক মেখেলা, মেখেলাৰ ডিজাইনটো খুব ধুনীয়াকৈ আনকমন ডিজাইনত বনাই দিয়া হৈছে আৰু মই ভালদৰে দেখাইছোঁ। এয়া চাওক, আজি মই আপোনালোকৰ ওচৰত এই দুযোৰে হাতেৰে বা মেখেলা চাদৰ লৈ আহিছিলোঁ আৰু দেখালোঁ ভালদৰে। যদিহে আপোনালোকৰ পচন্দ হৈছে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চাবলৈ বহুত বহুত ধন্যবাদ।